নমস্কার ভাইটি ভণ্টিসকল, আজি আমি আৰম্ভ কৰিম অষ্টম শ্ৰেণীৰ গণিতৰ প্ৰথম অধ্যায় পৰিমেয় সংখ্যাৰ বিষয়ে। ঠিক আছে, আজি আমি আৰম্ভ কৰিম অষ্টম শ্ৰেণীৰ প্ৰথম অধ্যায় পৰিমেয় সংখ্যা। পৰিমেয় সংখ্যা পৰিমেয় সংখ্যা কি, তাৰ আগতে আমি কিছুমান সংখ্যাৰ বিষয়ে জানি দিওঁ। যে স্বাভাৱিক সংখ্যা, স্বাভাৱিক সংখ্যা কোনবিলাক ধৰা হয়, যে যিবোৰ সংখ্যা আমি দৈনন্দিন জীৱনত ব্যৱহাৰ কৰোঁ। দৈনন্দিন জীৱনত কোনবোৰ সংখ্যাক ব্যৱহাৰ কৰোঁ, যেনে 1, 2, 3, 4, 5, 6, এইবোৰ সংখ্যা আমি দৈনন্দিন জীৱনত ব্যৱহাৰ কৰোঁ। এনেকৈ 6, 7, 8, 9, 10 এনে অসংখ্য সংখ্যক মানে অসীমলৈ বিস্তাৰিত হৈ আছে। ছ' যিবোৰ সংখ্যা আমি দৈনন্দিন জীৱনত ব্যৱহাৰ কৰোঁ সেইবোৰ সংখ্যাক পৰিমেয় স্বাভাৱিক সংখ্যা বুলি কোৱা হয়। ঠিক আছে, ঠিক আছে। আৰু এটা আৰু এক ধৰণৰ সংখ্যা পূৰ্ণ সংখ্যা। পূৰ্ণ সংখ্যা কোনবিলাকক কোৱা হয়, যে স্বাভাৱিক সংখ্যাৰ লগত যদি আমি শূন্যক সামৰি লওঁ, 0, 1, 2, 3, 4, 5, 6, 7, তো এনেকৈ ওলাই থাকিব অসীম সংখ্যক। ছ' এইটোক কোৱা হ'ব পূৰ্ণ সংখ্যা। এনেধৰণৰ সংখ্যাক পূৰ্ণ সংখ্যা বুলি কোৱা হ'ব। এতিয়া অখণ্ড সংখ্যা, অখণ্ড সংখ্যা কোনবোৰ, অখণ্ড সংখ্যা কোনবোৰ হয়, যে শূন্যৰ সোঁফালৰ ধনাত্মক সংখ্যাবোৰ 0, 1, 2, 3, 4, 5, 6, 7, 8 এনেকৈ ওলাই থাকিব, 9, 10, 11, 12 মানে অসংখ্য সংখ্যক ধনাত্মক সংখ্যাবোৰ। আৰু শূন্যৰ বাওঁফালে থকা ঋণাত্মক সংখ্যাবোৰ যেনে -1, -2, -3, -4 এনেকৈ শূন্যৰ বাওঁফালৰ ঋণাত্মক সংখ্যাবোৰ আৰু শূন্যৰ সোঁফালৰ ধনাত্মক সংখ্যাবোৰ, এই গোটেই সংখ্যাবোৰক একেলগে অখণ্ড সংখ্যা বুলি কোৱা হয়। ঠিক আছে, এতিয়া পৰিমেয় সংখ্যা কোনবোৰ, পৰিমেয় সংখ্যা হৈছে যিবোৰ সংখ্যাক পি বাই কিউ আকাৰত প্ৰকাশ কৰিব যিবোৰ সংখ্যাক পি বাই কিউ আকাৰত প্ৰকাশ কৰিব পাৰি, আৰু কিউ কেতিয়াও জিৰ' নহয়। ঠিক আছে, যিবোৰ সংখ্যাক পি বাই কিউ আকাৰত প্ৰকাশ কৰিব পাৰি আৰু কিউ কেতিয়াও জিৰ' নহ'ব, তেনেবোৰ সংখ্যাক পৰিমেয় সংখ্যা বুলি কোৱা হয়। যিবোৰ সংখ্যাক পি বাই কিউ আকাৰত প্ৰকাশ কৰিব পাৰি আৰু কিউ নট ইকুৱেল টু জিৰ' তেনেবোৰ সংখ্যাক পৰিমেয় সংখ্যা বুলি কোৱা হয়। ঠিক আছে, এতিয়া এটা আমি উদাহৰণ লওঁ, যেনে 2/1। ঠিক আছে, 2/1, ঠিক সেইদৰে আমি লওঁ 5/3, ঠিক সেইদৰে
সাত ভাগৰ তেৰ ঠিক আছে, ঠিক এইদৰে চাৰি ভাগৰ ন, এনেধৰণৰ সংখ্যা পৰিমেয় সংখ্যা হয়। মানে ইয়াক আমি কিউ পি বাই কিউ আকাৰত প্ৰকাশ কৰিব পাৰোঁ পাৰিছোঁ, যেনে ওপৰতো পিউ পি ধৰা আৰু তলতো কিউ, ঠিক আছে, সকলোবোৰ পৰিমেয় সংখ্যা পি বাই কিউ আকাৰত প্ৰকাশ কৰিব পাৰিছোঁ। তো এনেধৰণৰ সংখ্যাক আমি পৰিমেয় সংখ্যা বুলি ক'ম। কিন্তু থ্ৰী বাই জিৰ' এই সংখ্যাটো পৰিমেয় সংখ্যা নহয়। কিয় এই সংখ্যাটো পৰিমেয় সংখ্যা নহয়? কিয়? সংজ্ঞাত দিয়া আছে যে কিউ কেতিয়াও কি হ'ব নোৱাৰিব, জিৰ' হ'ব নোৱাৰিব। পৰিমেয় সংখ্যা আমি দৈনন্দিন জীৱনত ব্যৱহাৰ কৰোঁ কেনেকৈ? চাপ'জ ৰুটি এখন ৰুটি আছে, ঠিক আছে, এই ৰুটিটো আমি চাৰি ভাগ কৰি কেনে চাৰিটা ভাগত ভাগ কৰিম, চাৰিটা ভাগত ভাগ কৰি কেনে, ঠিক আছে, মানে চাৰিজন বন্ধুৰ মাজত ৰুটি এখন ভাগ কৰিম। তেনেহ'লে কেনেকৈ ভাগ কৰিম? সমানে চাৰিটা ভাগ ভাগ কৰিম, তাৰে এজনে মানে চাৰি ভাগ ভাগ কৰি কেনে তাৰে এজনক দিলোঁ। তাৰমানে কি, আমি ৰুটিখনৰ চাৰি ভাগ কৰি কেনে তাৰে এভাগ দি দিলোঁ। তাৰমানে ইয়াক আমি যদি পি বাই কিউ আকাৰত কেনেকৈ প্ৰকাশ কৰিম, যে চাৰি ভাগৰ এক, ঠিক আছে, এইটো এটা পৰিমেয় সংখ্যা হৈ গ'ল। ঠিক সেইদৰে আৰু এটা উদাহৰণ লওঁ, যেনে ধৰি লওক বাৰটা আম আছে, এই বাৰটা আমক তিনিজন ল'ৰাৰ মাজত সমানে ভাগ কৰি দিব লাগে, ঠিক আছে, এইটোও হ'ল পৰিমেয় সংখ্যা। যে বাৰটা আমক আমি যদি তিনিজন ল'ৰাৰ মাজত ভাগ কৰোঁ, তেতিয়া আমি এইটো এটা পৰিমেয় সংখ্যা পাম, ঠিক আছে। ভাগ মানে কি? হৰণ, ইয়াৰ মাজত সংখ্যাটো হৰণ বুলি কয়, আৰু ওপৰতটোক সদায় লব কয় আৰু তলতটোক কি বুলি কয়? হৰ কয়, ঠিক আছে। হৰটো সৰু হ'ব পাৰে আৰু বা ডাঙৰো হ'ব পাৰে, ঠিক আছে, লবটো সৰু হ'ব পাৰে বা ডাঙৰ হ'ব পাৰে, কিন্তু হৰটো কেতিয়াও কি হ'ব নোৱাৰে পৰিমেয় সংখ্যাৰ ক্ষেত্ৰত? হৰটো কেতিয়াও জিৰ' হ'ব নোৱাৰে, হৰটো কেতিয়াও কি হ'ব নোৱাৰে? জিৰ' হ'ব নোৱাৰে। এতিয়া পৰিমেয় সংখ্যা কোনবোৰ হয়? যে যিবোৰ সংখ্যাক আমি পি বাই কিউ আকাৰত প্ৰকাশ কৰিব পাৰোঁ, যেনে দুই ভাগৰ এক এটা পৰিমেয় সংখ্যা, পাঁচ ভাগৰ তিনি এটা পৰিমেয় সংখ্যা, ঠিক সেইদৰে সাত ভাগৰ তেৰ এটা পৰিমেয় সংখ্যা। কিন্তু এতিয়া মোৰ তোমালোকে কোৱা যে শূন্যটো এটা পৰিমেয় সংখ্যা হয়নে নহয়? এইটো শূন্য হয়, শূন্যটো এটা পৰিমেয় সংখ্যা হয়নে নহয়, বা এক এটা পৰিমেয় সংখ্যা হয়নে নহয়, ঠিক আছে, বা পাঁচ এটা পৰিমেয় সংখ্যা হয়নে নহয়, এইটো কথা এইটো জানিবৰ কাৰণে, ঠিক আছে, শূন্য এটা পৰিমেয় সংখ্যা হয়নে নহয়, বা এক এটা পৰিমেয় সংখ্যা হয়নে নহয়, বা এটা ঋণাত্মক সংখ্যা এটাও লওঁ আমি, যেনে ঋণাত্মক সংখ্যা এটা আমি ধৰি লওঁ আমি লওঁ মাইনাছ ছেভেন, এইটো এটা পৰিমেয় সংখ্যা হয়নে নহয়। তাৰ কাৰণে এটা সংজ্ঞা এটা মনত ৰাখিবা তোমালোকে, যে সংজ্ঞাটো হৈছে যে সকলোবোৰ অখণ্ড সংখ্যাৰ হৰ এক হয়, সকলোবোৰ অখণ্ড সংখ্যাৰ হৰ কি হয়? এক হয়। তাৰমানে অখণ্ড সংখ্যা কোনবোৰ আমি জানো? অখণ্ড সংখ্যা এইটো জিৰ'ৰ পৰা জিৰ'ৰ সোঁফালে থকা পজিটিভ সংখ্যাবোৰ, যেনে জিৰ' ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স এনেকৈ ওলাই থাকিব, ঠিক আছে, অসংখ্য সংখ্যক, ঠিক আছে, জিৰ' মাইনাছ ওৱান, মাইনাছ মাইনাছ টু, মাইনাছ থ্ৰী, মাইনাছ ফ'ৰ, এনেকৈ অসংখ্য সংখ্যক আমাৰ ঋণাত্মক মানে
অখণ্ড সংখ্যা ওলাই থাকিব, ঠিক এইদৰে শূন্যৰ সুফালৰ অসংখ্য সংখ্যক ধনাত্মক সংখ্যাও ওলাই থাকিব। চ' এই গোটেই সংখ্যাবোৰক কি বুলি কোৱা হয়? অখণ্ড সংখ্যা। এতিয়া এই অখণ্ড সংখ্যাৰ ইয়াতে সকলোবোৰ অখণ্ড সংখ্যাৰ ঘৰ কি হয়? এক হয়। চ' সকলোবোৰ অখণ্ড সংখ্যাৰ তলত ঘৰৰ তলত এক আছে। সকলো যিমানবোৰ অখণ্ড সংখ্যা আছে সকলোবোৰ অখণ্ড সংখ্যাৰ ঘৰ কি হয়? এক হয়। তেনেহ'লে শূন্যটো এটা অখণ্ড সংখ্যা, তেনেহ'লে শূন্যটো এটা কি হ'ব? পৰিমেয় সংখ্যা হ'ব। ইয়াক আমি পি বাই কিউ আকাৰত প্ৰকাশ কৰিব পাৰোঁ। ঠিক এইদৰে এক একটো এটা পৰিমেয় সংখ্যা হ'ব, ঠিক এইদৰে পাঁচটো এটা পৰিমেয় সংখ্যা হ'ব, কাৰণ আমি সকলোবোৰ অখণ্ড সংখ্যাৰ হৰ কি হয়? এক হয়। চ' যিহেতু সকলোবোৰ অখণ্ড সংখ্যাৰ হৰ এক হয়, তেনেহ'লে অখণ্ড সংখ্যাবোৰ কি হ'ব? অখণ্ড সংখ্যাবোৰ কি হ'ব? পৰিমেয় সংখ্যা। ঠিক এইদৰে অখণ্ড সংখ্যাবোৰ পৰিমেয় সংখ্যা হোৱাৰ লগে লগে বাস্তৱ সংখ্যাবোৰো পৰিমেয় সংখ্যা হ'ব। বাস্তৱ সকলোবোৰ বাস্তৱ ক্ষমা কৰিবা যে অখণ্ড সংখ্যাবোৰ পৰিমেয় সংখ্যা হোৱাৰ লগে লগে স্বাভাৱিক সংখ্যাবোৰো পৰিমেয় সংখ্যা হ'ব, কাৰণ ইয়াৰ পৰা আমি যদি এক দুই তিনিৰ পৰা ইয়ালৈ যদি ধৰোঁ, এইখিনি আমাৰ স্বাভাৱিক সংখ্যা, স্বাভাৱিক সংখ্যা। এতিয়া সকলোবোৰ স্বাভাৱিক সংখ্যাও এটা কি হ'ব? পৰিমেয় সংখ্যা হ'ব। ঠিক এইদৰে সকলোবোৰ ঋণাত্মক অখণ্ড সংখ্যাবোৰ পৰিমেয় সংখ্যা হ'ব, সকলোবোৰ ঋণাত্মক অখণ্ড সংখ্যাবোৰ পৰিমেয় সংখ্যা হ'ব, আৰু সকলোবোৰ অখণ্ড সংখ্যা কি হ'ব? পৰিমেয় সংখ্যা হ'ব, পৰিমেয় সংখ্যা, পৰিমেয় সংখ্যা হ'ব, সকলোবোৰ অখণ্ড সংখ্যা এটা পৰিমেয় সংখ্যা হ'ব। ঠিক এইদৰে জিৰ'টো মানে শূন্য এটা পৰিমেয় সংখ্যা হ'ব, কাৰণ সকলোবোৰ অখণ্ড সংখ্যাৰ হৰ কি হয়? এক হয়। এতিয়া কিছুমান দশমিক সংখ্যা থাকিব, যেনে ধৰি লওক দশমিক সংখ্যা কিছুমান কিন্তু সীমিত স্থানলৈ প্ৰসাৰিত। দশমিক সংখ্যা বিন্দুৰ সীমিত স্থানলৈ প্ৰসাৰিত, বিন্দুৰ সীমিত স্থানলৈ প্ৰসাৰিত। দশমিক সংখ্যা বিন্দুৰ সীমিত স্থানলৈ প্ৰসাৰিত কেনেকুৱা সংখ্যা? ধৰক 0.7, এই সংখ্যাটো চাওক, জিৰ'ৰ পিছত মানে দশমিক পিছত মানে এটা বা দুটা যিমানটাই সংখ্যা নহওক কিয় তাতে সমাপ্ত হৈ গৈতে, ঠিক আছে? এনেকুৱা ধৰণৰ দশমিক সংখ্যাক আমি কি কৰিব পাৰোঁ? পি বাই কিউ আকাৰত প্ৰকাশ কৰিব। কেনেকৈ পি বাই কিউ কৰিব পাৰোঁ? চোৱা, যে দশমিক পিছত কেইটা সংখ্যা আছে? এটা সংখ্যা আছে। চ' আমি ইয়াতে যিহেতু দশমিক পিছত এটা সংখ্যা আছে, তেনে দহেদি হৰণ কৰি দিম, তেতিয়া আমাৰ পি বাই কিউ আকাৰত প্ৰকাশ কৰিব পাৰিম। ঠিক এইদৰে 0.93, এইটোও দশমিক পিছত দুটা সংখ্যা আছে আৰু ই সমাপ্ত ঘটিছে ইয়াতেই, ই পৌনপুণিক হোৱা নাই, ঠিক আছে? পৌনপুণিক সংখ্যা কোনবোৰ হয় এইটো মই কৈ দিম, ইয়াৰ পিছত কৈ আছোঁ। চ' তোমালোকে চোৱা, ইয়াতে চোৱা দশমিকৰ পিছত দুটা সংখ্যা আছে, বাট যিমানটাই সংখ্যা নহয় তাতেই সমাপ্ত ঘটে, পৌনপুণিক নহয়। চ' তেনেধৰণৰ সংখ্যা দশমিক সংখ্যা বিন্দুৰ সীমিত স্থানলৈ প্ৰসাৰিত বুলি কোৱা হৈছে। চ' এনেধৰণৰ সংখ্যাসমূহ আমি পি বাই কিউ আকাৰত প্ৰকাশ কৰিব পাৰোঁ। কেনেকৈ? দশমিকৰ পিছত কেইটা সংখ্যা আছে? দশমিকৰ পিছত দুটা সংখ্যা আছে, যিহেতু দশমিকৰ পিছত দুটা সংখ্যা আছে, চ' ইয়াতে আমি এশ দি হৰণ কৰি দিম। এশ দি হৰণ কৰি দিয়াৰ লগে লগে ইয়াতে কি হ'ব? 93/100। চ' এনেকুৱা ধৰণৰ সংখ্যাক আমি পি বাই কিউ আকাৰত কৰিব পাৰিছোঁ। ত' তেনেহ'লে দশমিক বিন্দুৰ সীমিত স্থানলৈ প্ৰসাৰিত দশমিক সংখ্যাবোৰক আমি কি বুলি ক'ব পাৰিম? পৰিমেয় সংখ্যা বুলি ক'ব পাৰিম। ঠিক এইদৰে কিছুমান সংখ্যা আছে দশমিক বিন্দুৰ অসীমলৈ প্ৰসাৰিত, দশমিক বিন্দুৰ অসীমলৈ প্ৰসাৰিত বা পৌনপুণিক দশমিক সংখ্যা পৌনপুণিক
পৌনপুনি দশমিক সংখ্যা, দশমিক সংখ্যা, পৌনপুনিক দশমিক সংখ্যা, যেনে ধৰি লোৱা কেনেকুৱা ধৰণৰ সংখ্যা, যেনে জিৰ' পইণ্ট থ্ৰী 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 থ্ৰী, এইটো দশমিকৰ পিছত সংখ্যাবোৰ ওলাই থাকিব, মানে যিটো থ্ৰী একেই থ্ৰী ওলাই থাকিব, মানে ওলাই থাকিব, ইয়াৰ কোনো সমাপ্ত নহ'ব। সেইকাৰণে কৈছে দশমিক বিন্দুৰ অসীমলৈ প্ৰসাৰিত, যে ই অসীম সংখ্যক মানে ওলাই থাকিব, দশমিক বিন্দুৰ পিছত অসীমলৈ ওলাই থাকিব। চ' এনেকুৱা ধৰণৰ সংখ্যা বা পৌনপুনিক মানে পুনৰ ৰিপিটেশ্যন হৈ থাকি আছে, থ্ৰীটো ৰিপিটেশ্যন হৈ আছে ন। চ' এনেকুৱা ধৰণৰ সংখ্যাকো আমি পি বাই কিউ আকাৰত প্ৰকাশ কৰিব পাৰিম। ইয়াক যদি আমি পি বাই কিউ আকাৰত প্ৰকাশ কৰিব যাওঁ তেনেহ'লে কি পাম, ওৱান বাই থ্ৰী পাম। চ' এনেকুৱা ধৰণৰ সংখ্যাকো আমি কি বুলি ক'ব পাৰোঁ, এই দুই ধৰণৰ সংখ্যাকে আমি কি বুলি ক'ব পাৰোঁ, পৰিমেয় সংখ্যা বুলি ক'ব পাৰোঁ। ঠিক আছে, কিন্তু কিছুমান সংখ্যা আছে, যেনে এটা এটা আমি সংখ্যা লৈ লওঁ জিৰ' পইণ্ট ওৱান টু থ্ৰী নাইন ছেভেন ছিক্স ফাইভ ছেভেন ফাইভ টু থ্ৰী, এইবোৰ সংখ্যা মানে এইটো এটা দশমিক বিন্দু অসীম, মানে দশমিক বিন্দু অসীমলৈ প্ৰসাৰিত হৈ আছে কিন্তু পৌনপুনিক হোৱা নাই, ৰিপিটেশ্যন ঘটা নাই, মানে এনেকুৱা ধৰণৰ সংখ্যা যিবোৰ সংখ্যা দশমিক পিছত অসীমলৈ প্ৰস্তাৰিত হয় কিন্তু পৌনপুনিক নহয়, ৰিপিটেশ্যন নহয়। ঠিক আছে, এই ধৰণৰ সংখ্যাবোৰ পৰিমেয় সংখ্যা পি বাই কিউ আকাৰত প্ৰকাশ কৰিব নোৱাৰোঁ। এই কোনবোৰ দশমিক সংখ্যা পি বাই কিউ আকাৰত প্ৰকাশ কৰিব নোৱাৰোঁ, যিবোৰ সংখ্যা যে দশমিক বিন্দুৰ পিছত অসীমলৈ প্ৰসাৰিত হয় কিন্তু ৰিপিটেশ্যন নহয়, মানে পুনৰ ৰিপিটেশ্যন নহয়, এইটো চ দশমিকৰ পিছত সংখ্যাবোৰ পৌনপুনিক হৈছে, ৰিপিটেশ্যন হৈছে। চ' এনেকুৱা ধৰণৰ সংখ্যা পৰিমেয় সংখ্যা প্ৰকাশ কৰিব পাৰি কিন্তু এইবোৰ পৰিমেয় সংখ্যা প্ৰকাশ মানে পৰিমেয় সংখ্যা নহয়, পি বাই কিউ আকাৰত প্ৰকাশ কৰিব নোৱাৰি। নেক্সট ভিডিঅ'ত আমি আলোচনা কৰিম যে পৰিমেয় সংখ্যাৰ বিধি, কিছুমান বিধি আছে পৰিমেয় সংখ্যাৰ, সেই বিধিসমূহ মোৰ নেক্সট ভিডিঅ'ত, পৰিমেয় সংখ্যাৰ বিধি কিছুমান আছে সেইটো নেক্সট ভিডিঅ'ত মই আলোচনা কৰিম। তেনেহ'লে ভাইটি ভণ্টিসকল, আজিলৈ ইয়াতে সামৰিছোঁ। তোমালোকে যদি মোৰ এই ভিডিঅ'সমূহ সদায় পাব বিচাৰা, ঠিক আছে, তেনেহ'লে মোৰ এই চেনেলটো ছাবস্ক্রাইব কৰা আৰু লগতে তোমালোকৰ লগৰ বন্ধু বান্ধৱীলৈ মোৰ এই চেনেলটো শ্বেয়াৰ কৰিবা, আৰু যদি কিবা সুধিব লগা আছে তেনেহ'লে মোৰ কমেণ্টত জনাই দিবা। ঠিক আছে, তেনেহ'লে আজিলৈ আহিছোঁ, লগ পাম নেক্সট ভিডিঅ'ত।